ইসু অফ দ্য ডে এবাৰ দিব বিচাৰিছো সুপাৰি আখ্যান। কালি নিশাৰ ভাগত খানাপাৰাত উদ্ধাৰ হৈছিল এখন সুপাৰি ভৰ্তিৰ ট্ৰাক আৰু পুৱা ট্ৰাকখন অন্তধান হৈ পৰে। থানাৰ পৰাই অন্তধান হয় ট্ৰাকখন। আৰক্ষীৰ যান বাহন শাখাৰ আই চিৰ ফোনো চুইচ অফ হৈ থাকে। খানাপাৰাৰ যান বাহন আৰক্ষী থানাত বৰ্তমান সময়ত ট্ৰাকখন নাই। নিশা যোৰা বাটত উদ্ধাৰ হৈছিল সুপাৰি ভৰ্তিৰ সুপাৰি আৰু কাঠ ভৰ্তিৰ এখন ট্ৰাক। কিন্তু সেই ট্ৰাকখন আজি পুৱাৰ ভাগত আমাৰ সাংবাদিক উপস্থিত হৈ সেই স্থানত প্ৰত্যক্ষ নকৰিলে। আৰু নিশাৰ ভাগত যিখন ট্ৰাক ইতিমধ্যে জব্দ কৰিছিল সেই ট্ৰাকখন আচলতে হাৰিয়ানাৰ নম্বৰ প্লেটযুক্ত এখন ট্ৰাক আছিল আৰু ট্ৰাকখন এৰি পলাইছিল চালকে। অজয় শৰ্মাৰ নামত আছিল হাৰিয়ানাৰ ট্ৰাকখন আৰু ট্ৰাকখনৰ নম্বৰ প্লেটত লগোৱা আছিল ক'লা ৰং। ট্ৰিপাল ঢাকি কাঠ আৰু সুপাৰি আনিছিল ট্ৰাকখনত আৰু বিকল হৈ পৰিছিল ট্ৰাকখন। আৰু তেতিয়াই উদ্ধাৰ হয় যে এনেদৰে কাঠ আৰু সুপাৰি লৈ আহিছে আৰু ট্ৰাকখন অদৃশ্য হোৱাৰ সন্দৰ্ভত আৰক্ষীৰ পলায়নমুখী স্থিতি এতিয়া দেখিবলৈ পোৱা গৈছে। যিহেতু বৰ্তমান সময়ত আৰক্ষীয়ে ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে কোনো ধৰণৰ মন্তব্য কৰা নাই আৰু যিগৰাকী আই চি তেওঁৰ সৈতে ফোনতো যোগাযোগৰ চেষ্টা চলাইছিল কিন্তু ফোনতো যোগাযোগ কৰিবলৈ সক্ষম হোৱা নাই। ফোন চুইচ অফ আছে। আৰু সমান্তৰালকৈ আজি পুৱাৰ ভাগতে কালি নিশা যি জব্দ কৰিছিল এখন ট্ৰাক সেই ট্ৰাকখন আজি পুৱাৰ ভাগতে থানাৰ পৰা নাইকিয়া হৈ গ'ল। আচলতে ট্ৰাকখন গ'লৈ ক'ল, কোনে অন্তৰ্ধান কৰিলে ট্ৰাকখন আৰু সেয়া এই মুহূৰ্তত হৈ পৰিছে লক্ষণীয়। আৰু সমান্তৰালকৈ আমি এটা খবৰ জনাব বিচাৰিছোঁ যে দিছপুৰ আৰক্ষীৰ জালত পৰিছে কুখ্যাত সুপাৰি মাফিয়া বিল্লাল হুছেইন মজুমদাৰ। আৰু এই সুপাৰি মাফিয়াটো ইতিমধ্যে আৰক্ষীৰ জালত পৰিছে। এখন ট্ৰাক কালি নিশাৰ ভাগত উদ্ধাৰ হৈছিল আৰু আজি এটা কুখ্যাত সুপাৰি মাফিয়া বিল্লাল হুছেইন মজুমদাৰ ইতিমধ্যে আৰক্ষীৰ জালত পৰিছে। দিছপুৰ আৰক্ষীৰ জালত পৰিছে এই সুপাৰি মাফিয়াটো। আৰু এই মুহূৰ্তত আমি পোনপটীয়াভাৱে যাব বিচাৰিছোঁ আমাৰ সাংবাদিক জ্যেষ্ঠ সাংবাদিক প্ৰশান্ত প্ৰতিম দত্ত আছে পোনপটীয়াভাৱে। প্ৰশান্ত প্ৰতিম দত্ত, এখন ট্ৰাক কালি নিশাৰ ভাগত যোৰাবাটত আৰক্ষীয়ে জব্দ কৰিবলৈ সক্ষম হৈছিল আৰু আজি পুৱাৰে পৰা ট্ৰাকখন অন্তৰ্ধান। সমান্তৰালকৈ আৰক্ষীও সেই সন্দৰ্ভত নিশ্চুপ হৈ থকা দেখিবলৈ পোৱা গৈছে। আৰু আজি ইতিমধ্যে দিছপুৰ আৰক্ষীয়ে কুখ্যাত সুপাৰি মাফিয়া বিল্লাল হুছেইন মজুমদাৰক গ্ৰেপ্তাৰ কৰিছে। আৰক্ষীৰ জালত পৰিছে এই সুপাৰি মাফিয়াটো। আৰু এই সমগ্ৰ ঘটনাটোৰ সন্দৰ্ভত আপুনি কি জনাব? দীপাংকু, এটা কথা ক'ব লাগিব যে বিল্লাল হুছেইন মজুমদাৰ গ্ৰেপ্তাৰ আৰু আজি যোৰাবাটত যিখন ট্ৰাক জব্দ হৈছিলে সেই লগত বিশেষ কোনো সম্পৰ্ক নাই। কিয়নো আজি যিখন ট্ৰাক জব্দ হৈছিলে আৰু যিখন যোৰাবাটৰ আৰক্ষীয়ে সেইখন অতি সন্তপূৰ্ণে সেই ট্ৰাকখন বাহিৰলৈ তেওঁলোকে প্ৰেৰণ কৰিছে। হাৰিয়ানা ৰেজিষ্ট্ৰেশ্যনৰ এখন ট্ৰাক আছিলে। আমাৰ হাতত যিখিনি তথ্য আছে যে সেই ট্ৰাকখন আহিছিল নগাঁওৰ পৰা আহিছিল আৰু নগাঁৱৰ পৰা অহাৰ পিছত সেই ট্ৰাকখন আৰক্ষীয়ে জব্দ কৰিছিল। কিন্তু নিশাৰ পিছত এক বিশেষ সূত্ৰৰ তথ্যৰ ভিত্তিত তেওঁলোকে সেই ট্ৰাকখন জব্দ কৰিছিল যদিও পৰৱৰ্তী সময়ত কিন্তু এক ৰাজনৈতিক হেঁচাত সেই ট্ৰাকখন আজি পুৱা 8 বজালৈকে থানাৰ সন্মুখত আছিল যদিও প্ৰায় 8:30 বা 9 বজাত সেই ট্ৰাকখন এৰি দিয়া হৈছে। আমাৰ প্ৰাগ নিউজৰ বিভিন্ন স্থানত আমাৰ সাংবাদিকসকল সক্ৰিয় হৈ আছে। তেওঁলোকে সেই ট্ৰাকখনৰ সবিশেষ তথ্য তেওঁলোকে জনাব, কিয়নো যিহেতু শ্ৰীৰামপুৰ অথবা বক্সিহাট গেট পাৰ হৈ সেইখন ট্ৰাক অসমৰ পৰা বাহিৰলৈ যাব লাগিব। আচলতে দীপাংক, ডাঙৰ কথাটো হ'ল যে গুৱাহাটী মহানগৰীৰ মাজেৰে বা অসমৰ পৰা যিসমূহ দুই নম্বৰী বুলি ক'ব লাগিব, কাৰণ যিসমূহ ট্ৰাক যায় বা যিসমূহ চুপাৰিকে ধৰি অন্যান্য সামগ্ৰী যায়, চোৰাং সামগ্ৰী যায়, সেই ট্ৰাকসমূহ কিন্তু আৰক্ষীৰ সৈতে যদি বিশেষ সম্পৰ্ক নাথাকে সেই ট্ৰাকসমূহ কোনো কাৰণতে পাৰ হৈ যাব নোৱাৰে। তাৰে এটা প্ৰমাণ পোৱা গ'ল আজিৰ দিনটোত আমাৰ দুজনকৈ জ্যেষ্ঠ সাংবাদিকে গৈ পুৱাৰে পৰা যোৰাবাট থানাত গৈ তেওঁলোকে অভিযান চলাইছিল বা তেওঁলোকে নিউজ কৰিছিল। কিন্তু সেই মুহূৰ্তলৈকে যিহেতু যোৰাবাট থানাৰ যিগৰাকী যান বাহন নিয়ন্ত্ৰণ শাখাৰ যিগৰাকী আৰক্ষী ইনচাৰ্জ আছিলে তেখেতে কিন্তু সংবাদ মাধ্যমৰ মুখামুখি হ'ব নোৱাৰিলে। তেওঁ প্ৰায় 2 ঘণ্টা বা 3 ঘণ্টা ধৰি তেওঁ বিভিন্ন তেওঁলোকৰ আৰক্ষী শীৰ্ষসমূহৰ লগত তেওঁ যোগাযোগ কৰি তেওঁ গোটেই বিষয়টো তেওঁ মেনেজ কৰাৰ চেষ্টা কৰিছিল। কিন্তু একমাত্ৰ প্ৰাগ নিউজে গোটেই বিষয়টো পোহৰলৈ আনিছে, কিয়নো অসমৰ পৰা বহিৰাজ্যলৈ নিতৌ এইদৰে চোৰাং কয়লা বা চোৰাং বাৰ্মিজ চুপাৰি এইদৰে
সদায় বহিরাজ্যলৈ গৈ আছে সেই তথ্য আমি প্ৰাগনিউজৰ দৰ্শক ইতিমধ্যে দিলোঁ আৰু দ্বিতীয়টো আপুনি ক'লে যে বিলাল হুছেইনৰ কথাটো আপুনি মই আপোনাক কৈছোঁ আজি বা ইয়াৰ পূৰ্বৰ যিসমূহ প্ৰতিবেদন আছিলে সেই প্ৰতিবেদন আমি স্পষ্টভাৱে উল্লেখ কৰিছোঁ যে বিলাল হুছেইন হৈছে এজন কাছাৰৰ এজন কুখ্যাত অপৰাধী তেওঁ দীৰ্ঘদিন ধৰি 2016 পৰা তেওঁ চুপাৰি চোৰাং ব্যৱসায়ৰ লগত তেওঁ জড়িত হৈ আছিল বাৰ্মাৰ পৰা বা ম্যানমাৰৰ পৰা যিসমূহ সামগ্ৰী আহে ম্যানমাৰৰ পৰা যিসমূহ চোৰাং চুপাৰি আহে সেই চুপাৰি তেওঁ কাছাৰত তেওঁ নিয়ন্ত্ৰণ কৰে কাছাৰৰ পৰা তেওঁ সেইসমূহ অসমৰ বুলি তেওঁ কাগজ পত্ৰ বনাই তেওঁ বাহিৰলৈ প্ৰেৰণ কৰে আজি সেইজন ব্যক্তিক গ্ৰেপ্তাৰ কৰা হ'ল যিহেতু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এটা কথা স্পষ্টভাৱে কৈছিল যে অসমত কোনো কাৰণতে কোনো ধৰণৰ চিণ্ডিকেট চলিব নোৱাৰিব সেই মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছত কাছাৰতো কিন্তু অভিযান চলিছিল কাছাৰ অভিযান নচলা নহয় আহাদ নামৰ এজন কুখ্যাত অপৰাধী আছিল সেইটো সকলোৱে চিনি পায় চিণ্ডিকেট চক্ৰৰ লগত যিসকল জড়িত সকলোৱে চিনি পায় বা প্ৰাগনিউজৰ দৰ্শকেও ইতিমধ্যে তেওঁৰ বিষয়ে জানে সেইজন ব্যক্তিক কিন্তু এনকাউণ্টাৰ কৰি হত্যা কৰা হৈছিল তাৰ পৰৱৰ্তী সময়ত এইজন বিল্লাল কিন্তু বাচি আছিল দীৰ্ঘদিন ধৰি তেওঁ আৰক্ষী চকুত তেওঁ ধূলি দি তেওঁ মিজোৰামৰ পৰা গোটেই নেটৱৰ্ক তেওঁ চলাই আছিল পৰৱৰ্তী সময়ত তেওঁ গুৱাহাটীলৈ আহিলে গুৱাহাটীৰ পৰা তেওঁ সেই তেওঁ যি অবৈধ ব্যৱসায় সেই ব্যৱসায় তেওঁ চলাই আছিল কিন্তু আজি তেওঁ আৰক্ষী জালত পৰিছে এই মুহূৰ্তত আমি বিল্লাল হুছেইনৰ বিষয়ে অতি বিশেষ তথ্য আমি এইকাৰণেই সদৰি কৰিব বিচৰা নাই বা আৰক্ষীয়ে তেওঁ ক'বলৈ মানা কৰিছে কিয়নো তেওঁক যিহেতু আজি গ্ৰেপ্তাৰ কৰা হৈছে তেওঁক হয়তো জেৰাৰ পিছত তেওঁৰ লগত যি নেটৱৰ্ক জড়িত আছিল সেই নেটৱৰ্কক হয়তো কাইলৈ বা পৰহিলৈ ভিতৰত সেইসকলক গ্ৰেপ্তাৰ কৰিব কিন্তু দীপাংকৰ আটাইতকৈ গুৰুত্বপূৰ্ণ কথা হৈছে যে কাছাৰৰ পৰা বৰাকৰ আটাইতকৈ স্পৰ্শকাতৰ অঞ্চল হিচাপে চিহ্নিত কাছাৰৰ পৰা দীৰ্ঘদিন ধৰি অবৈধ ব্যৱসায় মাছ আজিকালি বাৰ্মাৰ পৰা মাছ আহে অসমলৈ বাৰ্মাৰ পৰা কলা চেগুন এক ব্যৱসায় চলি আছে বাৰ্মাৰ পৰা চুপাৰি আহে সেই সকলো কিন্তু নিয়ন্ত্ৰণ হৈ আছে মিজোৰামৰ মাজেদি কাছাৰৰ পৰা এটা বিশেষ চক্ৰই সমগ্ৰ 290 কাৰবাৰটো তেওঁলোকে চলাই আছে সেইসকলৰ ভিতৰত অন্যতম আছিল এইজন ব্যক্তি আজি গ্ৰেপ্তাৰ কৰা হৈছে এইজন ব্যক্তি গ্ৰেপ্তাৰ কৰাৰ লগে লগে বহুত তথ্য পোহৰলৈ আহিব কিয়নো কাছাৰত যিকেইখন থানা আছে সীমান্তৱৰ্তী যিকেইটা অঞ্চল আছে সেই অঞ্চলকেইটা যিখন থানা বা আউটপোষ্ট আছে প্ৰত্যেকজন ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া অথবা OC সকলোৱে কিন্তু এই অবৈধ ব্যৱসায়ৰ লগত এই চিণ্ডিকেট চক্ৰত তেওঁলোকে সহযোগ কৰি আহিছিলে যাৰ বাবে এইসকল ব্যক্তিয়ে বিল্লালৰ দৰে ব্যক্তিয়ে তেওঁলোকে অনায়াসে মিজোৰামৰ সীমান্তৰ পাৰ কৰি মেঘালয় অথবা অসমৰ মাজেৰে তেওঁলোকে যিসমূহ চোৰাং সামগ্ৰী তেওঁলোকে বহিৰাজ্যলৈ প্ৰেৰণ কৰি আছিলে আজি বিল্লালক গ্ৰেপ্তাৰ কৰাৰ পিছত এটা কথা পোহৰলৈ আহিছে যদি বিল্লালে দীৰ্ঘদিন 2016 পৰা তেওঁ যিহেতু চুপাৰি চিণ্ডিকেট বুলি কোৱা হৈছে কিন্তু তেওঁ কেৱল চুপাৰি চোৰাং চিণ্ডিকেটতে নাই তেওঁ কয়লাৰ পৰা আৰম্ভ কৰি বিভিন্ন তেওঁ চোৰাং সামগ্ৰীৰ লগত তেওঁ জড়িত আছিল তেনেহ'লে আজি আমি কালাইনৰ যিখন থানা আছে কালাইন বা যিখন আমাৰ বুমৰা আৰক্ষী থানা আছে সেইসকল থানাত যিসকল ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াই কাৰ্যনিৰ্বাহ কৰিছিল তেওঁলোককো যদি জেৰা চলোৱা হয় তেনেহ'লে কিন্তু অসম আৰক্ষী সফল হ'ব কিয়নো বুমৰা বা কালাইন বা যিসমূহ যিখন সীমান্তৱৰ্তী থানা আছে বা আউটপোষ্ট আছে সেইসকল আৰক্ষীয়ে যদি সহযোগ নকৰে তেনেহ'লে কোনো কাৰণতে মিজোৰামৰ পৰা নিশ্চয়কৈ প্ৰশান্ত প্ৰতিম দত্ত আচলতে যি এক বৃহৎ জাল আচলতে এই মাফিয়া চক্ৰৰ বৃহৎ জাল আৰু তাত আৰক্ষীৰ জড়িত থকাৰ পূৰ্ণ সম্ভাৱনা আছে গতিকে বিল্লাল হুছেইন মজুমদাৰ যিগৰাকী চুপাৰী মাফিয়া অকল চুপাৰী মাফিয়াই নহয় তেওঁ বিভিন্ন মাফিয়া চক্ৰৰ নিয়ন্ত্ৰণ কৰে বিল্লাল হুছেইন মজুমদাৰে গতিকে এই বিল্লাল হুছেইন মজুমদাৰ জালত পৰাৰ পাছতে এতিয়া পোহৰলৈ আহিব বুলি সকলোৱে আশা প্ৰকাশ কৰিছে সমান্তৰালকৈ যিখন ট্ৰাক কালি নিশাৰ ভাগত আৰক্ষীয়ে জব্দ কৰিছিল যদিও আজি পুৱাৰ ভাগতে ৰাজনৈতিক হেঁচাতে হওক অন্য অথবা অন্য কোনো হেঁচাতে হওক এৰি দিয়া বুলি ইতিমধ্যে জানিব পৰা গৈছে সেই ট্ৰাকখনৰ সন্দৰ্ভতো অব্যাহত থাকিব অভিযান